Hello. Since আমাৰ হাতত only 3 days আছে and these 3 days are very crucial. Okay. আমি randomly এনে এটা numericals practice কৰি থাকিলে আমাৰ এটা ইমান ফায়দা নহ'ব. Okay. সেইকাৰণে মই তোমালোকৰ কাৰণে most expected 140 numericals লৈ আহিছোঁ physicsৰ কাৰণে যাৰ মতলব আহাৰ probability বহুত বেছি high. Okay. মই 140 numericals মই ডিভাইড কৰি লৈছোঁ ক্লাছ 11th ফিজিক্সত 70 numericals আৰু ক্লাছ 12th ফিজিক্স 70 numericals এগেইন তোমাৰ ক্লাছ 11th পাৰ্ট 1ত মই 35 numericals দিছোঁ আৰু পাৰ্ট 2ৰ পৰা মই 35 numericals দিছোঁ অ'কে আৰু ইন দ্য ছেইম ৱে ক্লাছ 12ৰ পাৰ্ট 1 35 আৰু পাৰ্ট 2 35 চ' আজি আমি 35 পাৰ্ট 1 এণ্ড দিছ ওৱান পাৰ্ট 2 35 কৰিম বাট ইন দিছ ভিডিঅ' মই দিছ 35 কৰিম কাৰণ এইটো ভিডিঅ' বেছি দীঘল কৰিব নোৱাৰি তোমাৰ লাষ্টৰ পিনে চেচুৰেশ্যন আহি যায় সেইকাৰণে সৰু ৰাখিম আৰু আজিয়ে তোমাৰ ছেকেণ্ড ভিডিঅ' দিম য'ত তোমাৰ পাৰ্ট 2ৰ 35 নিউমেৰিকেলছ কৰাম অ'কে অ' য়েছ নট অনলি নিউমেৰিকেলছ মই হোল চেপ্টাৰ ৰিভাইজ কৰাম দিছ ওৱান ফৰ্মুলাছ এণ্ড থিয়ৰিজ অ'কে চলো ফাৰ্ষ্ট চেপ্টাৰ ইজ অলদো ফাৰ্ষ্ট চেপ্টাৰ আমাৰ লিভিং ৱৰ্ল্ড হয় বাট তাৰ কোনো এজ চাচ ইম্পৰ্টেঞ্চ নাই বাট ইউনিটছ এণ্ড ডাইমেনশ্যনৰ পৰা ষ্টাৰ্ট কৰোঁ চি ইউনিটছ এণ্ড ডাইমেনশ্যনত ফাণ্ডামেণ্টেল তোমাৰ কোৱান্টিটিজ ফাণ্ডামেণ্টেল আৰু ডিৰাইভড হয় অ'কে ফাণ্ডামেণ্টেল কোৱান্টিটিজ মতলব দোজ quantities which are not dependent on any other quantity okay for example mass time length okay আৰু derived quantity matlab যাক আমি fundamental quantities or পৰা derive কৰা হয় okay done now system of units ত আমি পঢ়ো CGS MKS FPS আৰু SI unit okay and CGS matlab centimeter gram second and MKS meter kilogram আৰু second আৰু তোমাৰ FPS ত ফুট পাউণ্ড ছেকেণ্ড ল' অ'কে লেন্থ মাছ এণ্ড টাইমক ডান আৰু তোমাৰ ইয়াতে দিয়া আছে দিয়াৰ আৰ টোটেল 7 ফাণ্ডামেণ্টেল বেছ কোৱান্টিটিজ অ'কে আৰু দুটা ছাপ্লিমেণ্টাৰী ইউনিটছ আছে ছাপ্লিমেণ্টাৰী ইউনিটছ কোন কোন তোমাৰ প্লেন এংগেল আৰু ছলিড এংগেল প্লেন এংগেলৰ তোমাৰ ইউনিট হ'ল তোমাৰ ৰেডিয়ান আৰু ছলিড এংগেলৰ ষ্টিৰ ৰেডিয়ান আৰু ইউনিট ইয়াদ ৰাখিবা আৰু 7টা কোৱান্টিটিজ কি আছে তাৰ ইউনিটছ প্লাছ চিম্বল ইয়াদ ৰাখিবা ডান নাও তোমাৰ ডাইমেনশ্যনেল ফৰ্মুলা মই বহুত বাৰ শিকাইছোঁ তোমালোকে প্লিজ এবাৰ দিছ ওৱান ডাইমেনশ্যনেল ভিডিঅ'ৱালা গ' থ্ৰু কৰিবা বহুত হেল্প হ'ব অ'কে নাও চেক কনভাৰ্জনছ 1 মিটাৰত 100 চেণ্টিমিটাৰ থাকে আৰু 1 কেজিত তোমাৰ 1000 গ্ৰাম থাকে অ'কে নাও পাৱাৰ্ছ আৰ অলৱেজ ডাইমেনশ্যনলেছ দেখা কিবা এটা somethingত যদি মই কিবা এটা পাৱাৰ লগাই দিওঁ ন that power will be তোমাৰ ডাইমেনশ্যনলেছ আৰু অল ট্ৰিগনমেট্ৰিক ফাংচনছ আৰ ডাইমেনশ্যনলেছ তাৰপিছত এষ্ট্ৰনমিকেল ইউনিটছ কোন কোন আছে তোমাৰ লাইট ইয়াৰ আৰু পাৰছেক লাইট ইয়াৰ এনেকুৱা লাগে ন লাইক ইয়াৰ মতলব চামথিং বছৰ আমি টাইমৰ ইউনিট হয় টাইমৰ ইউনিট নহয় দিছ ইজ এষ্ট্ৰনমিকেল ইউনিট অফ ডিষ্টেঞ্চ অ'কে ডিষ্টেঞ্চ মতলব লাইটে তোমাৰ 1 ইয়াৰত কিমানখিনি ডিষ্টেঞ্চ ট্ৰেভেল কৰিব দেট ইজ ন'ন এজ লাইট ইয়াৰ আৰু পাৰছেকো এটা তোমাৰ ডিষ্টেঞ্চৰ ইউনিট হয় পাৰছেকৰ তোমাৰ ভেলিউ হ'ল 3.26 লাইট ইয়াৰ অ'কে ডান নাও এৰাৰ্ছ চি ফাৰ্ষ্ট অফ অল তোমাৰ চিষ্টেমেটিক এৰাৰ আৰু ৰেণ্ডম এৰাৰ অ'কে চিষ্টেমেটিক এৰাৰ তোমাৰ কনচিষ্টেণ্ট হ'ব এণ্ড ৰিপিটেবল হ'ব আৰু আমি আইডেণ্টিফাই কৰিব পাৰিম যে কিহৰ কাৰণে এৰাৰ এৰাইজ হৈছে আমি সেইটো এৰাৰ আমি ঠিক কৰিব পাৰোঁ লাইক ইনষ্ট্ৰুমেণ্টেল এৰাৰ মই কিবা এটা ইনষ্ট্ৰুমেণ্ট বনাওঁতে মোৰ তাতে এৰাৰ হৈ গৈছে তো মই গম পাম ন যে মই ইয়াতে বনোৱাতে মই ফল্টি কৰিছোঁ তো মোৰ ইনষ্ট্ৰুমেণ্ট ভালকৈ বনাব লাগিব ডান ৰেণ্ডম এৰাৰ মতলব ৰেণ্ডমলি এৰাইজ হৈ থাকে আমি প্ৰিডিক্ট কৰিব নোৱাৰোঁ যে ক'ৰ পৰা তোমাৰ এৰাৰ এৰাইজ হ'ল তো আমি ইয়াক তোমাক এলিমিনেট কেনেকৈ কৰিম ছেভাৰেল মাল্টিপল নাম্বাৰ অফ মেজাৰমেণ্টছ লৈ অ'কে এণ্ড তোমাৰ এবছলিউট এৰাৰ মতলব একচুৱেল ভেলিউ মাইনাছ মেজাৰ্ড ভেলিউ ৰিলেটিভ এৰাৰ মিনছ ডেল্টা এম বাই এম what is delta m is nothing তোমাৰ absolute error okay and তোমাৰ percentage error equal to relative error into 100% done তাৰপিছত propagation of error এটা error তোমাৰ কেনেকৈ দেখা এটা quantities is the summation of two quantities okay ইয়াৰে তোমাৰ y কিবা এটা error আছে z ৰ কিবা এটা error আছে দেখা errors তোমাৰ always add হ'ব তুমি ফৰক নপৰে তুমি not multiply তুমি division কৰা या फिर তুমি subtraction কৰা okay
আৰু অন দ্য আদাৰ হেণ্ড তোমাৰ ডিভিজন আৰু মাল্টিপ্লিকেশ্যন কেনেকৈ সেয়া হয় তোমাৰ ইয়াতে আমি ৰিলেটিভ এৰাৰ এড কৰোঁ অ'কে ৰিলেটিভ এৰাৰ এড কৰা হয় আৰু যদি ইনটু 100% লগাওঁ দেট উইড বি তোমাৰ পাৰ্চেণ্টেজ এৰাৰ ডান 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 অ'কে আৰু এটা আছে তোমাৰ জেড ইকুৱেল টু কে এ এক্স টু দি পাৱাৰ এ y to the power b z to the power c मतलब दिस पावर्स ओके যেতিয়া আমি ৰিলেটিভ এৰাৰ লিখিম ন পাৱাৰ তোমাৰ আগত আহি বহি যাব ওকে ডান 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 নাও কাম টু significant figures so তোমাৰ all non zero digits are significant मतलब जो তোমাৰ জিৰ' নাথাকে all of them are significant তাৰপিছত জিৰ' in between non zero digits are significant okay তাৰপিছত leading zeros are not significant দেখা these two zeros অকণ বেছিয়ে দেখাই আছে ন ইহঁতে আগত গৈ হেনে বহিছে আমি কেলে কাউণ্ট কৰিম নকৰোঁ ন তো इसको हम हटा देंगे ओके ইয়াৰ পিছত দুটাহে কাউণ্ট কৰিম তাৰপিছত ট্ৰেইলিং জিৰ'ছ মতলব পিছত আহি বহিছে ओके আমি দে আৰ পলাইট ओके ইহঁতে পলাইটলি ধুনীয়াকৈ পিছত আহি বহি গ'ল তো আমি কাউণ্ট কৰিম দেন তোমাৰ মিটাৰ স্কেলৰ তোমাৰ লিষ্ট কাউণ্ট হ'ল তোমাৰ 1 মিলিমিটাৰ ভাৰ্নিয়াৰ কেলিপাৰৰ তোমাৰ লিষ্ট কাউণ্ট ইজ 0.1 মিলিমিটাৰ আৰু তোমাৰ অন দ্য আদাৰ হেণ্ড তোমাৰ স্ক্ৰু কজৰ লিষ্ট কাউণ্ট হ'ল তোমাৰ 0.01 মিলিমিটাৰ হা এইটো বহুত मतलब বহুত छोटा सा তোমাৰ সেয়া মেজাৰমেণ্ট ল'ব পাৰে তো আমি কি ক'ম তোমাৰ স্ক্ৰু কজৰ তোমাৰ হাই প্ৰিচিজন আৰু ল' লিষ্ট কাউণ্ট আছে অ'কে দেন ओके এতিয়া আমি তোমাৰ নিউমেৰিকেলছত আহোঁ ফাৰ্ষ্ট তোমাৰ ইউনিটছ এণ্ড ডিৰ ফাৰ্ষ্ট নিউমেৰিকেল দেখা হোৱাট ইজ দ্য এৰিয়া অফ এ ৰেক্টেংগল উইথ লেন্থ দিছ ওৱান এণ্ড ব্ৰেথ দিছ ইউজিং প্ৰপাৰ ছিগনিফিকেণ্ট ফিগাৰ অ'কে তাৰ আগত তুমি এটা কনচেপ্ট জানি লোৱা ডেট কিবা আমি যদি দুটা কোৱান্টিটি মই মাল্টিপ্লাই বা ডিভিজন কৰিলোঁ ন তেতিয়া আমি লাইক লোৱেষ্ট ছিগনিফিকেণ্ট ফিগাৰৱালা ডিজিট ল'ম অ'কে লোৱেষ্ট ছিগনিফিকেণ্ট ফিগাৰৱালা তোমাৰ কেইটা ডিজিট থাকিলে আৰু ফাইনেল এনচাৰত তোমাৰ সেইকেইটাই ডিজিট থাকিব লাগিব অ'কে আৰু অন দ্য আদাৰ হেণ্ড মই যদি তোমাৰ প্লাছ মাইনাছ কৰোঁ অ'কে এডিশ্যন ছাবষ্ট্ৰেকশ্যন কৰোঁ তেতিয়া কি হ'ব গম পোৱা ন লোৱেষ্ট ডেচিমেল প্লেচ ল'ম অ'কে লোৱেষ্ট ডেচিমেল প্লেচৰ পিছত তোমাৰ যিকেইটা তোমাৰ ডেচিমেল প্লেচৰ পিছত তোমাৰ লোৱেষ্ট যিকেইটা ডিজিট থাকিব তোমাৰ ফাইনেল এনচাৰত সেইকেইটা ডিজিটে থাকিব এতিয়া দেখা মই কি কৰিছোঁ তোমাৰ মাল্টিপ্লাই কৰিছোঁ ৰাইট 2 × 1.5 তো 2 × 1.5 মোৰ ফাইনেল ভেলিউ কি হ'ল মই 3 পালোঁ অ'কে 3 পালোঁ এতিয়া কি কৈছে ইউজিং প্ৰপাৰ ছিগনিফিকেণ্ট ফিগাৰ অফক'ৰ্ছ ইয়াতে তোমাৰ লোৱেষ্ট ছিগনিফিকেণ্ট ফিগাৰ কিমান আছে দেখাচোন 2.0 মাত্ৰ ইয়াতে তোমাৰ দুটা আছে আৰু 1.5তো দুটা আছে মতলব মোৰ ফাইনেল এনচাৰত মোৰ দুটা ছিগনিফিকেণ্ট ফিগাৰ থাকিব লাগিব এতিয়া মই 3 কেনেকৈ লিখিব পাৰোঁ কোৱাচোন 3.0 দেখা দুটা ছিগনিফিকেণ্ট ফিগাৰ আহি গ'ল কিউকি 0 তোমাৰ ট্ৰেইলিং জিৰ'ছ আৰু হোৱাট ট্ৰেইলিং জিৰ'ছ আৰু ছিগনিফিকেণ্ট ৰাইট কিন্তু আমি পইণ্টৰ পিছত বহাইছোঁ তুমি 30 লিখি নিদিবা অ'কে দেন ইফ দ্য পাৰ্চেণ্টেজ এৰাৰ ইন মেজাৰিং দ্য ৰেডিয়াছ অফ আ চাৰ্কল ইজ ইমান চেক তোমাৰ ৰেডিয়াছ অফ চাৰ্কল মেজাৰ কৰোঁতে মই ইমানখিনি পাৰ্চেণ্টেজ এৰৰ পাইছোঁ অ'কে মতলব ডেল্টা আৰ বাই আৰ এতিয়া মোক এৰিয়াৰ পাৰ্চেণ্টেজ এৰাৰ সুধিছে এৰিয়া অ'কে এৰিয়া কি আছিল তোমাৰ পাই আৰ স্কুৱেৰ এণ্ড পাইটো পাইৰ কোনোতো কনষ্টেণ্ট হয় ন তো ইয়াৰে তোমাৰ কোনো একো এৰাৰ নহ'ব তো এৰিয়া ডেল্টা এ বাই এ মই ৰিলেটিভ এৰাৰ লিখি ল'লোঁ তাৰপিছত ইনটু মাল্টিপ্লাই কৰি দিলোঁ 100 অ'কে তো মোৰ কি আহি গ'ল মোৰ পাৰ্চেণ্টেজ এৰাৰ আহি গ'ল ইকুৱেল টু দেখা ওপৰত মই কি কৈছিলোঁ ওপৰত যদি কিবা এটা নম্বৰ থাকি এই আগত আহি বহি যাব দেখা আগত আহি বহি গ'ল ইনটু ডেল্টা আৰ বাই আৰ বাট আমাক ডেল্টা আৰ বাই আৰ ইনটু 100% দিয়া আছে উইচ ইজ হোৱাট 1 তো 2 × 1 ইকুৱেল টু তোমাৰ 2 হ'ল ৰাইট 2% ক'ত 2% ডান তাৰপিছত ব্লক হেজ এ মাছ অফ 10 kg ব্লক হেজ এ অ'কে ইয়াতে মই ঠিক কৰা নাই ন ৰবাট 3.0 ন ব্লক হেজ এ মাছ অফ 10 kg এণ্ড অকুপাইজ এ ভলিউম অফ ইমান আমাক ডেঞ্চিটি সুধিছে এণ্ড হোৱাট ইজ ডেঞ্চিটি কি আছিলে কোৱাচোন ডেঞ্চিটি ইকুৱেল টু মাছ পাৰ ইউনিট ভলিউম অ'কে মাছ পাৰ ইউনিট ভলিউম তো ইয়াতে ধুনীয়াকৈ বহাই দিলোঁ মাছ পাৰ ইউনিট ভলিউম মাছ কিমান দিছে 10 kg আৰু তোমাৰ ভলিউম কিমান দিছে 2 ভলিউম আমাৰ 2 মিটাৰ কিউব আছে তোমাৰ মোৰ ফাইনেলি কিমান আহি গ'ল দেখাচোন তোমাৰ 5 kg পাৰ মিটাৰ কিউব 5 kg পাৰ মিটাৰ কিউব এতিয়া মই কি কৰিছোঁ কোৱাচোন মই ডিভিজন কৰিছোঁ ন এতিয়া ডিভিজনত মোৰ লোৱেষ্ট ছিগনিফিকেণ্ট ফিগাৰ দেখিব লাগিব ৰাইট তোমাৰ ইয়াতে 2 আছে ইয়াতে তোমাৰ 10তো তোমাৰ 1 আছে 10ত তোমাৰ 1 আছে আৰু 2তো তোমাৰ 1 ছিগনিফিকেণ্ট ফিগাৰ আছে তো মোৰ ফাইনেল এনচাৰত কিমান থাকিব লাগিব এটা ছিগনিফিকেণ্ট ফিগাৰ অ'কে চিম্পল দেখা 5 আহি গ'ল নাও কনভাৰ্ট 1 নিউটন অফ ফ'ৰ্চ ইনটু CGS ইউনিট ডায়েন অ'কে মই এইটো তোমাক শিকাইছিলোঁ যে এটা তুমি 10⁵ ডায়েনক মাৰিবৰ কাৰণে তোমাৰ 1 নিউটন ফ'ৰ্চ লাগিব অ'কে এণ্ড ডায়েন ইজ নাথিং তোমাৰ CGS ইউনিট অফ নিউটন অ'কে দেখা
এতিয়া ফ'ৰ্চ ইকুৱেল টু লাইক মানিলো তোমাৰ মনত নাই তুমি কেনেকৈ কনভাৰ্ট কৰিবা হোৱাট ইজ CGS CGS হোৱাট ইজ C ফৰ চেণ্টিমিটাৰ G ফৰ গ্ৰাম এণ্ড S ফৰ ছেকেণ্ড অ'কে এতিয়া ফ'ৰ্চ ইকুৱেল টু MA MA F ইকুৱেল টু kg মিটাৰ পাৰ ছেকেণ্ড ইনভাৰ্ছ অ'কে এতিয়া মই বহাই দিম মতলব আমাৰ মোৰ চেণ্টিমিটাৰ গ্ৰামত লাগে এতিয়া kg টু গ্ৰামত ল'ব হ'লে কি কৰিব লাগিব 1000 গ্ৰাম আৰু মিটাৰ টু চেণ্টিমিটাৰ ইনটু 100 চেণ্টিমিটাৰ অ'কে আৰু ছেকেণ্ডটো ছেমে আছে কি হৈ গ'ল 1 2 3 4 and 5 10 to the power 5 ডায়েন অ'কে 10 to the power 5 ডায়েন চিম্পল নাও আৰু এটা কুৱেশ্যন আছে ৰ'বা यार इसके नीचे चला गया अरे यार आ जाओ ओके नेक्स्ट क्वेश्चन अ पेंडुलम टेक्स 2.0 सेकेंड टू कंप्लीट वन ऑसिलेशन इज फ्रिक्वेंसी आमी की गम पाओ क्वेश्चन नथिंग बट तुम टाइमर उल्टा कर दिया ओके टाइमर रेसिप्रोकल तो म्यू इक्वल टू 1 बाय टाइम किमान आছিলে मोर 2 सेकेंड दिया आছিলে ओके की হৈ যাব 0.5 सेकेंड ओके 0.5 सेकेंड दिस आर लाइक नॉट सेकेंड तुम्हार टाइमक उल्टा कर दिलू न तुम्हार फ्रिक्वेंसिर यूनिट की होबो तुम्हार हर्ट्ज ओके हर्ट्ज सॉरी चेक এইবিলাক তোমাৰ বেसिक क्वेश्चंस हाँ তোমাৰ लाइक इनिशियलते सुधी लय लाइक यूनिट्स एंड दिते इहते सुधी दिए दिस ऑल ओके नाउ ओके नाउ तुम्हार नेक्स्ट चैप्टर इज तुम्हार मोशन इन अ स्ट्रेट लाइन ओके मोशन इन ए स्ट्रेट लाइन फर्स्ट ऑफ ऑल तुम्हार डिस्टेंस वर्सेस डिस्प्लेसमेंट व्हाट इज डिस्टेंस इज द टोटल पाथ लेंथ और डिस्प्लेसमेंट की आছিলে डिस्प्लेसमेंट इज द शॉर्टेस्ट पाथ लेंथ ओके तुम्हार स्पीड की आছিলে टोटल डिस्टेंस ट्रेवल बाय टोटल टाइम टेकन और तुम्हार स्पीड की है तुम्हार स्केलर और वेलोसिटी की आছিলে तुम्हार अरे यार ओके तुम्हार वेलोसिटी की आছিলে तुम्हार टोटल डिस्प्लेसमेंट बाय टोटल टाइम टेकन ओके एंड वेलोसिटी तुम्हार वेक्टर क्वांटिटी है और एक्सेलरेशन तुम्हार चेंज इन वेलोसिटी बाय टोटल टाइम टेकन मतलब फाइनल वेलोसिटी माइनस इनिशियल वेलोसिटी बाय टोटल टाइम टेकन और A इक्वल टू dv बाय dt ओके एक्सेलरेशन इज ऑल्सो अ वेक्टर क्वांटिटी डन यू तुम एवरेज वेलोसिटी नो जेतिया लाइक सेम आमी एटा डिस्टेंसक दुटा भागत आमी डिवाइड करूँ ओके दुटा इक्वेल भागत डिवाइड करूँ तेतिया मोर एवरेज एक्सेलरेशन वेलोसिटी की आहिबो 2v1 v2 बाय v1 प्लस v2 ऑन द अदर हैंड मैं जो सेम टाइम इंटरवेलत ट्रेवल करूँ तेतिया तुमार एवरेज वेलोसिटी की होबो v1 प्लस v2 बाय 2 ओके डन नाउ तुमार इक्वेशन्स ऑफ मोशन तुमार चारिटा इक्वेशन ऑफ मोशन আছে v इक्वल टू u प्लस at v स्क्वायर इक्वल टू u स्क्वायर प्लस 2as তাৰপিছত s इक्वल टू ut प्लस हाफ at स्क्वायर তাৰপিছত s nth इक्वल टू u प्लस a बाय 2 ट्वाइस n माइनस 1 मतलब nth सेकेंडत तुमार डिस्टेंस किमान ट्रेवल करिले ओके और ये আছে তোমাৰ स्टॉपिंग डिस्टेंस ইয়াতে नथिंग बट मोर फाइनल वेलोसिटी मैं 0 কৰি দিছো তাৰপিছত एडो इक्वेशনৰ পৰা আহি গৈছে v स्क्वायर बाय 2a ना वर्टिकल मोशन मतलब दिस वन वर्टिकल लाइनत मैं हेया কৰি আছো मोशन কৰি আছো ओके लाइक देखा এটা মই বল এনেকে ওপৰত শো কৰিলো ই वापस এনেকে আহি গ'ল राइट मैं जस्ट ইয়াতে দেখাইছো लेकिन ই सेम लाइनते পৰে ओके ना এইটো মোশন তোমাৰ কাৰ আন্ডাৰত হৈ আছে তোমাৰ গ্ৰেভিটিৰ আন্ডাৰত হৈ আছে ওকে এতিয়া নাওছে এতিয়া যেতিয়া মই লাইক পাৰ্টিকলক মই ইউ ভেলোচিটিৰ ওপৰত এনেকৈ দলিয়াইছো ন তেতিয়া আমাৰ হাইট মেক্সিমাম হ'ব ইউ স্কুৱেৰ বাই 2g আৰু তোমাৰ টাইম টোটেল টাইম অফ ফ্লাইট হ'ব তোমাৰ 2u বাই g নাও when the particle is dropped okay drop मतलब मैं इनिशियल वेलोसिटी 0 दिसिलो ओके मैं एको वेलोसिटीर एरा नासिलो बस इ तुमार एक्सेलरेशनर अंडरत तलत आहि गइसे एतिया टोटल टाइम टेकन विल बी तुमार √2h / g और तुमार वेलोसिटी इक्वल टू √2gh ओके और एटू याद रखिबा s फर्स्ट s सेकेंड इज टू s थर्ड इज टू s फिफ्थ 1:3:5:7 ओके मतलब ऑड नंबरर हेया হয় रेशियो नाउ तुमार ग्राफक की गाइसिलो कोवासन तुम्हार डिस्टेंस वर्सेस टाइम ग्राफ और तुम्हें स्लोप उलाले तुम्हार सामने वाले ग्राफर इन्फॉर्मेशन दिए ओके इन द सेम वे तुम्हार वेलोसिटी और टाइम ग्राफर स्लोप उलियाले तुम्हार सामने वाले ग्राफर इन्फॉर्मेशन दिए और ऑन द अदर मैं जो एरिया उलाओ राइट एरिया उलाले मोर पिसर ग्राफर इन्फॉर्मेशन दी ओके एंड तुम्हार यूनिफॉर्म मोशन तुम्हार एक्सेलरेशन 0 থাকে ओके এতিয়া যদি एक्सेलरेशन 0 থাকে ই তোমার वेलोसिटी चेंज কৰিব নেকি নকৰে নো दैट्स व्हाई वेलोसिटी इज कांस्टेंट और तुम्हार डिस्प्लेसमेंट इज तुम्हार लिनियरली इंक्रीजिंग ओके नाउ यूनिफॉर्म एक्सेलरेटेड मोशन मतलब एक्सेलरेशन आसे एंड एक्सेलरेशन इज कांस्टेंट ओके
So check, this is a constant wala graph aru tomar velocity jodi acceleration ase that body must change its velocity. Okay, so etia tomar velocity tomar linearly increasing. Okay, and tomar this one position time graph enekwa hobo. Now come to tomar motion in 2D. Motion in 2D tomar এটা আছে তোমাৰ গ্ৰাউণ্ড টু গ্ৰাউণ্ড প্ৰজেক্টাইল. অ'কে, মতলব মই এটা থিটা এংগেলত এটা প্ৰজেক্টাইল ফায়াৰ কৰিলোঁ. অ'কে, এনেকৈ তোমাৰ গৈ হেনে এনেকৈ পৰিব. ইয়াতে তোমাৰ নোট কৰিবা তোমাৰ ভেলচিটি ইন এক্স ডিৰেকশ্যনত তোমাৰ যোনটো ভেলচিটি ন, দেট ওৱান ইজ তোমাৰ কনষ্টেণ্ট থাকে. অ'কে, হুইচ ইজ ইউ কছ থিটা. আৰু তোমাৰ ভেলচিটি ইন ৱাই ডিৰেকশ্যন ইজ নট কনষ্টেণ্ট, চেঞ্জ হৈ থাকে, কিউকি তোমাৰ ৱাই ডিৰেকশ্যনত তোমাৰ কি লাগি আছে, তোমাৰ এক্সিলেৰেশ্যন জি লাগি আছে. অ'কে, সেইকাৰণে তোমাৰ y direction তোমার velocity change হয় আৰু topmost pointত তোমাৰ y direction velocity তোমাৰ 0 হৈ যায়. and nothing তোমালোকে কম্পোনেন্টত ভাঙি দিবা তোমাৰ y direction velocity আমি u sin theta কম আৰু x ক u cos theta dan তাৰপিছত h max ফৰ্মুলা দেখা u square sin square theta by 2g. তাৰপিছত সিম্পল, তোমাৰ বেছি ইমান ভাবিব নালাগে, তুমি মোশন ইন 1D ফৰ্মুলা গম পালে ন, motion in 2D अपने आप आही जाबो. Now time of flight equal to 2u(y) by g, मतलब 2u sin theta by g. asi এইটো ইয়াদ ৰাখিবা আৰু তুমি কম্পোনেন্ট ভাঙিব পাৰা যদি কম্পোনেন্টৰ পৰা তুমি এই वाला ফৰ্মুলা ডিৰাইভ কৰি উলাবা. তাৰপিছত হৰাইজন্টাল ৰেঞ্জ, मतलब এইটো এনেকৈ এটা প্ৰজেক্টাইল ফায়াৰ কৰিলো ন, ই কিমান দূৰ ডিসটেন্স ট্ৰেভেল কৰিলে. চেক ux into t, তাৰপিছত 2ux uy by g, আৰু এটা আছে দেখা u square sin 2 theta by g. this is a little important. প্লিজ ফৰ্মুলা ইয়াদ ৰাখিবা. নাও ফৰ মেক্সিমাম ৰেঞ্জ মই যদি বিচাৰোঁ যে ই বহুত দূৰলৈকে যাওক ন, তো মই থিটা কোনটো থিটাত মোৰ প্ৰজেক্টাইল ফায়াৰ কৰিম গম পোৱা ন, থিটা ইকুৱেল টু 45. নাও ৰেঞ্জ ইজ চিমিলাৰ ফৰ থিটা এণ্ড 90 মাইনাছ থিটা এণ্ড 45 প্লাছ থিটা এণ্ড 45 মাইনাছ থিটা. অ'কে, নাও velocity in x direction is always constant because there is no acceleration. Then horizontal projectile मतलब মই অকণ এটা হাইটত উঠি গ'লোঁ, হাইটৰ পৰা মই এতিয়া হৰাইজেণ্টেল প্ৰজেক্টাইল ফায়াৰ কৰিম. অ'কে, ইয়াতে তোমাৰ ইউ কনষ্টেণ্ট থাকিব কিউকি এইটো ডিৰেকশ্যন তোমাৰ কোনো এক্সিলেৰেশ্যন লগা নাই. অ'কে, অন দ্য আদাৰ হেণ্ড তোমাৰ নিচেৱালা ভেলচিটি চেঞ্জ হৈ থাকিব. অ'কে, এতিয়া তোমাৰ যেতিয়া তলত আহি হেনে টকৰাব ন, তাৰ ফাইনেল ভেলচিটি হৈ যাব √2gh, তোমাৰ ছেইম এজ দেট ওৱান, ছেইম এজ ড্ৰপৱালা কেছ. অ'কে, and the time of flight equal to √2h by g. now relative motion, check, যদি দুটা অবজেক্ট তোমাৰ টুৱাৰ্ডছ ইচ আদাৰ আহি আছে ন, তোমাৰ ইহঁতৰ ভেলচিটি ৰিলেটিভ ভেলচিটি তোমাৰ এড হৈ যাব, আৰু যদি ছেইম ডিৰেকশ্যন গৈ আছে তেন্তে ভেলচিটি ৰিলেটিভ তোমাৰ মাইনাছ হৈ যাব. অ'কে, নাও মোশ্যন ইন এ ষ্ট্ৰেইট লাইনৰ আমি কৰিলোঁ. অ'কে, আ কাৰ ষ্টাৰ্টছ ফ্ৰম ৰেষ্ট এণ্ড এক্সিলাৰেটছ ইউনিফৰ্মলি. চেক, ইউনিফৰ্ম এক্সিলাৰেশ্যন মতলব আমি ইকুৱেশ্যন অফ মোশ্যন ইউজ কৰিব পাৰিম. অ'কে, ইয়াৰে তোমাৰ মোৰ ফাইনেল ভেলচিটি সুধিছে v ইকুৱেল টু u প্লাছ at, মই লিখি ল'লোঁ ইকুৱেশ্যন অফ মোশ্যন. অ'কে, এতিয়া তোমাৰ কি কৈছে, কাৰ ষ্টাৰ্টছ ফ্ৰম ৰেষ্ট মতলব u ইকুৱেল টু 0 হৈ যাব, u ইকুৱেল টু 0. তো কি হ'ল তোমাৰ এই এক্সিলেৰেশ্যন তোমাৰ 2 আছিলে, এক্সিলেৰেশ্যন 2 আৰু তোমাৰ টাইম 3, তো কিমান ফাইনেল আহি গ'ল 6 মিটাৰ পাৰ ছেকেণ্ড. মই লিখি লৈ আহিছোঁ কাৰণ বহুত টাইম কনজিউমিং হ'ব. অ'কে, লাইক তোমালোকে চলিউশ্যন দেখি ল'বা যে মই এনেকৈ লিখিছোঁ. তাৰপিছত লাইক আমাৰ হাতত বহুত কম টাইম আছে. অ'কে, এতিয়া লাইক মই ইয়াতে ছল্ভ কৰিব বহিলে না বহুত টাইম কনজিউম হৈ যাব. অ'কে, নাও চেক, তোমাৰ ৱাইড ডিষ্টেঞ্চ ইজ কভাৰ্ড বাই আ ট্ৰেইন মুভিং এট আ ইউনিফৰ্ম স্পীড অফ, চেক, তোমাৰ ইউনিফৰ্ম স্পীড মতলব হোৱাট, এক্সিলাৰেশ্যন তোমাৰ 0 হৈ আছে. তো ইয়াতে চিম্পল মই স্পীড ইকুৱেল টু ডিষ্টেঞ্চ বাই টাইম লিখিব পাৰিম. এতিয়া আমাৰ কি সুধিছে, ডিষ্টেঞ্চ. অ'কে, স্পীড দিয়া আছে 10, তাৰপিছত টাইম দিয়া আছে 5, তো ডিষ্টেঞ্চ কিমান আহি গ'ল 50 মিটাৰ. 50 মিটাৰ. নাও চেক, a ball is dropped मतलब initial velocity 0 হ'ব, its velocity just after hitting the ground after 2 seconds. আমাক কি ফাইনেল ভেলচিটি লাগে. অ'কে, তো মই ড্ৰপৰ কেছত মই এটাই ফৰ্মুলা গম পাওঁ ভেলচিটিৰ v ইকুৱেল টু √2gh. হেৰি লেকিন আমাৰতো h দিয়াই নাই, আমাৰ কুৱেশ্যনত তোমাৰ h দিয়াই নাই. এতিয়া লেকিন আমাৰ টাইম দিছে, ৰাইট. এতিয়া আমি টাইমৰ পৰা h উলিয়াই ল'ম. অ'কে, চেক, t ইকুৱেল টু √2h by g. এতিয়া ধুনীয়াকৈ ৰুট মই সিপিনে লৈ গ'লোঁ, তো t স্কুৱেৰ হৈ যাব, তো 2 স্কুৱেৰ. ইয়াতে ফাইনেলি মোৰ হাইট ইকুৱেল টু 20 মিটাৰ আহিল. নাও এতিয়া মই এই ভেলচিটিৰ ফৰ্মুলাত মই হাইট তোমাৰ ছাবষ্টিটিউট কৰিম. অ'কে, কি আহি গ'ল তোমাৰ v ইকুৱেল টু √2gh. অ'কে, ইয়াতে আহি গ'ল √400 হুইচ ইজ নাথিং বাট 20 মিটাৰ. অ'কে, 20 ক'ত গ'ল দিছ ওৱান. অ'কে, নাও আ চাইক্লিষ্ট ইনক্ৰিজেছ স্পীড ফ্ৰম
this one initial আৰু to final, okay, in 5 seconds. The uniform acceleration কি আছিলে কোৱাচোন, velocity final minus velocity initial equal divided by the total time taken, okay. মোৰ final velocity কি আছিলে 20, initial 10, okay, minus কৰিলো কি আহি গ'ল তোমাৰ 10 আৰু time taken কিমান আছিলে 5, দেখা 2 meter per second square, okay. Okay, now come an object moves with initial velocity 5 meter per second and acceleration iman. Distance covered in 2 seconds is তোমাৰ nothing, দেখা তোমাৰ constant acceleration আছে nothing, তুমি simple তুমি equation of motion use কৰা s equal to ut plus half at square, okay. s equal to 5 into t, তোমাৰ initial that one velocity তোমাৰ 5 দিছিলে আৰু time taken 2, okay. ইয়াক ধুনীয়াকৈ solve কৰি হেনা আহি গ'ল তোমাৰ 14 meter, okay. nothing, মই just substitute কৰিছোঁ এতিয়া তোমালোকে যদি plus minus বা addition subtraction হতে তোমালোকে হেয়া হৈ আছে ন কচ্ছা, you are কচ্ছা, then I don't know what to say. 14 meter. Now motion in a plane দেখা a ball is thrown with a velocity iman at an angle, see মই angle throw কৰিছোঁ मतलब কি this is my projectile motion, okay. It's horizontal component of velocity, मतलब horizontal क्या this x direction और more velocity সুধিছে কি হ'ব দেখাচোন अगर মই 10 तो u this one cos of 60, okay. u কিমান আছিলে 10 and cos of 60 কিমান হ'ব তোমাৰ half, okay. 5, okay. Now তোমাৰ a projectile is fired 45 degree with a velocity iman, its horizontal range is, দেখা মই 45 ত ফায়াৰ কৰিছোঁ ন मतलब মোৰ ৰেঞ্জ maximum হ'ব first of all. এতিয়া মই কোনটো ফৰ্মুলা ইউজ কৰিম r equal to u square sin 2 theta by g, okay. u square sin 2 theta मतलब 45 into 2 मतलब sin of 90 কিমান হ'ব তোমাৰ 1, okay. मतलब finally u square by g বাছি গ'ল which is তোমাৰ final solve কৰি হেনা মই 40 পাম, 40. Now তোমাৰ centripetal acceleration of a particle at 2 meter in a circle of radius, see first of all তোমাৰ centripetal acceleration what তোমাৰ center of pinna যোনটো তোমাৰ লাগি থাকে that is known as the তোমাৰ centripetal acceleration, okay. ইয়াৰে তোমাৰ ভ্যালু হ'ল তোমাৰ a equal to v square by r, okay. v square by r এতিয়া তোমাৰ v square কিমান দিছে 2 meter per second, okay. मतलब 2 to the 4 আৰু radius কিমান দিছে 1 আহি গ'ল তোমাৰ 4. এতিয়া তোমাক যদি বডিৰ মাছ দিল হয় ন মাছ দি হেনা তোমাৰ ফোর্স উঠিলে হয় সেন্ট্রিপিটাল ফোর্স নাথিং তোমাৰ v square mv square by r লিখলা হয়, okay. done. Now তোমাৰ the magnitude of the velocity vector this one, দেখা মই এটা ভেক্টৰৰ ম্যাগনিটিউড কেনেকৈ উলিয়াব পাৰো গম পায় ন নাথিং, তুমি ৰুট লৈ লোৱা, okay. a square plus b square whole root লৈ লোৱা, okay. এতিয়া তোমাৰ মোৰ x square x वाला টার্ম কিমান আছিল 3 मतलब 3 square plus 4 square equal to 9 plus 16 gives more root 25 is 5 meter per second. see এইটো তোমাৰ বেসিক এটা ট্ৰায়াঙ্গল হয় লাইক अगर ইয়াতে 3 আৰু ইয়াতে 4 তো ইয়াৰে তোমাৰ ফাইনাল ৰিজাল্টেন্ট হ'ব 5, okay. ইয়াত ৰাখিবা 5 meter per second. Now come to NLM, Newton's laws of motion. See first of all the inertia. What is inertia? Inertia is nothing but inertia is that quantity that oppose the cause of change, okay. मतलब अगर এটা body restত আছে ন তো inertia ইয়াক restতে ৰাখিব বিচাৰে আৰু on the other hand এটা body যদি motionত আছে ন inertia তোমাক bodyটো তোমাক motionতে ৰাখিব বিচাৰে, okay. inertia is unitless and dimensionless. তাৰপিছত normal reaction, see normal reaction তোমাৰ always surface or তোমাৰ perpendicular লাগে, okay. These are some of the normal reactions মই দেখাই দিছো চাই লবা. Now come to my tension force তোমাৰ away from the point of contact লাগে এনেকে away, okay. like দেখাই এইটো point of contact তোমাৰ away লাগিছে, okay. done, okay. Now come to my spring force, okay. spring force আমি কেনেকৈ লিখো f equal to minus of kx আৰু minus কি ডিনোট কৰে like opposite direction লাগে মই যদি ইপিনে খিচি আছো ফোর্স মোৰ উল্টা লাগিব, okay. done. Now তোমাৰ Newton's first law কি কল তোমাৰ Newton's first law is law of inertia, okay. if net force on body is 0 then it will continue its state, मतलब अगर body তোমাৰ motionত আছে motionতে থাকিব या फिर তোমাৰ अगर body তোমাৰ restত আছে then due to inertia that body তোমাৰ হিয়াতে থাকিব তোমাৰ ৰেষ্টতে থাকিব until and unless মই কিবা এটা ফোর্স লগাও, okay. যদি মই এটা ফোর্স লগাও of course ইয়াৰ তোমাৰ state of inertia তোমাৰ চেঞ্জ কৰি দিব, okay. now তোমাৰ নিউটনছ second law কি আছিল
F equal to ma, F equal to ma. Now force is given by the rate of change of momentum. Okay, F equal to তোমাৰ dp by dt হয়, তোমাৰ actual equation dp by dt. আৰু তোমাৰ F equal to তোমাৰ this one momentum কিমান আছিলে, d of momentum, linear momentum mv by dt. Okay, now mক মই আগত লৈ আহিলোঁ, তাৰপিছত dv by dt rate of change of velocity কি আছিলে তোমাৰ acceleration m into a. ইয়াৰে পৰা তোমাৰ F equal to ma আহিল. Okay, now impulse, what is impulse is nothing but change in momentum. Okay, like rate of change of যেতিয়া মই change in momentumক মই টাইমেৰে ডিভাইড কৰোঁ মই ফ'ৰ্চ পাম, যদি মই টাইমেৰে ডিভাইড নকৰোঁ তেন্তে মই লাইক ইম্পালছ পাম. অ'কে, নাও কম তোমাৰ নিউটনছ থাৰ্ড লয়ে কি কৈছিল কোৱাচোন, ফৰ এভৰি একশ্যন দেয়াৰ ইজ এন ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন. অ'কে, এতিয়া তোমাৰ একশ্যন ৰিয়েকশ্যন পেয়াৰ্ছ এটা ফৰ্ম হয়. অ'কে, এতিয়া দিছ থাৰ্ড ল নিউটন থাৰ্ড ল তোমাৰ এপ্লাই হ'বৰ কাৰণে অলৱেজ তোমাৰ দুটা বডি লাগিব. অ'কে, দুটা বডি লাগিব. তুমি নিজকেই তুমি একশ্যন দিবা আৰু তুমি নিজেই ৰিয়েকশ্যন কৰিবা নেকি, নকৰা ন, তোমাৰ দুটা বডি মাষ্ট. অ'কে, কম্পালচৰি. সেইকাৰণে কৈছোঁ তোমাৰ এক্স অন টু ডিফাৰেণ্ট বডি আৰু তোমাৰ ইকুৱেল মেগনিটিউড হ'ব লেকিন অপজিট ডিৰেকশ্যন হ'ব. নাও আৰু এটা ধুনীয়া এটা ষ্টেটমেণ্ট, অল দ্য থ্ৰী লজ আৰ ইণ্ডিপেণ্ডেণ্ট অফ ইচ আদাৰ. অ'কে, দেন নাও কনজাৰ্ভেশ্যন অফ মোমেণ্টাম মতলব যেতিয়া তোমাৰ এক্সটাৰ্নেল ফ'ৰ্চ জিৰ' হৈ যায় ন, তো সেই বডি বা ছিষ্টেমৰ তোমাৰ মোমেণ্টাম কনজাৰ্ভ হয়. অ'কে, আৰু তোমাৰ কাইনেটিক এনাৰ্জি আৰু দিছ ওৱান মোমেণ্টামৰ ফৰ্মুলা কি আছে, ৰিলেশ্যন কাইনেটিক এনাৰ্জি ইকুৱেল টু p²/2m. অ'কে, ডান. নাও ফ্ৰিকশ্যন, নাও তোমাৰ ফ্ৰিকশ্যন ইজ দ্য কণ্টেক্ট ফ'ৰ্চ. অ'কে, যেতিয়া তোমাৰ দুটা ছাৰ্ফেচ কণ্টেক্টত আহে ন, তোমাৰ তেতিয়াই ফ্ৰিকশ্যন এৰাইজ হয়. এতিয়া ফ্ৰিকশ্যন তোমাৰ ডিপেণ্ড কৰে নৰ্মেল ফ'ৰ্চ, মতলব এটা কিছুমান বক্স ৰাখি দিলোঁ, ই কিমান mg ৱেইট দিল, ই ওপৰত তোমাৰ নৰ্মেল দিল. অ'কে, দিছ নৰ্মেলৰ ওপৰত ডিপেণ্ড কৰে আৰু তোমাৰ মিউৰ ওপৰত ডিপেণ্ড কৰে, আৰু মিউ তোমাৰ এটা ছাৰ্ফেচৰ সেয়া হয়, ছাৰ্ফেচৰ কেৰেক্টাৰিষ্টিক প্ৰপাৰ্টি হয়. অ'কে, দিছ ওৱান কোফিচিয়েণ্ট অফ ফ্ৰিকশ্যন. এতিয়া তোমাৰ ফ্ৰিকশ্যনে কি কৰে, তোমাৰ অপজিট ৰিলেটিভ মোশ্যন. অ'কে, চেক তোমাৰ তিনিটা টাইপৰ ফ্ৰিকশ্যন দিয়া আছে. তোমাৰ ষ্টেটিক ফ্ৰিকশ্যন তেতিয়া লাগে যেতিয়া তোমাৰ বডি তুমি এনেকৈ তুমি ঠেলিতো আছা লেকিন বডি মুভে হোৱা নাই, ভি ইকুৱেল টু 0. তো মুভ কিয় হোৱা নাই কোৱাচোন, নিশ্চয় কিবা এটা ফ্ৰিকশ্যন লাগি আছে. ডেট ফ্ৰিকশ্যন ইজ ন'ন এজ তোমাৰ ষ্টেটিক ফ্ৰিকশ্যন. তাৰপিছত লিমিটিং ফ্ৰিকশ্যন, মতলব তুমি ইমান জোৰ লগাইছা ন, নাও ডেট দিছ বক্স ইজ এবাউট টু মুভ, মতলব মুভ হোৱা নাই কিন্তু মুভ হ'ব আৰু. অ'কে, তেতিয়া তোমাৰ লিমিটিং ফ্ৰিকশ্যন লাগে, এণ্ড লিমিটিং ফ্ৰিকশ্যনৰ তোমাৰ ভেলিউ হয় F(L) ইকুৱেল টু মিউ এছ ইনটু এন. তোমাৰ ষ্টেটিক ফ্ৰিকশ্যনত ন, তুমি যিমানখিনি ফ'ৰ্চ দিবা তোমাৰ অপজিটত সিমানখিনিয়ে ফ'ৰ্চ লাগিব. অ'কে, তুমি তোমাৰ সেইকাৰণে তোমাৰ দিছ বডি তোমাৰ মুভ নকৰে ষ্টেটিক ফ্ৰিকশ্যন যেতিয়া লাগি থাকে. নাও অন দ্য আদাৰ হেণ্ড কাইনেটিক ফ্ৰিকশ্যন, তোমাৰ কাইনেটিক ফ্ৰিকশ্যন ন, যেতিয়া তোমাৰ বডি মুভ কৰে তেতিয়া কাইনেটিক ফ্ৰিকশ্যন আহে. অ'কে, আৰু ইয়াৰে তোমাৰ ভেলিউ হয় F(K) ইকুৱেল টু মিউ K ইনটু এন. অ'কে, ডান. নাও তোমাৰ অ'কে, ইয়াৰে এটা কুৱেশ্যন ৰৈ গৈছিল, দ্য ডট প্ৰডাক্ট অফ টু ভেক্টৰ্ছ 2i cap আৰু তোমাৰ 3i cap. অ'কে, ডট প্ৰডাক্টত তুমি কি কৰিবা, দিছ ইজ ন'ন এজ তোমাৰ স্কেলাৰ প্ৰডাক্ট. অ'কে, তুমি ছেইম দিছ ওৱান আইৰ লগত মাল্টিপ্লাই কৰিবা, তোমাৰ জেৰ লগত মাল্টিপ্লাই কৰিবা. অন দ্য আদাৰ হেণ্ড তুমি আই আৰু জেক যদি মাল্টিপ্লাই কৰিব যোৱা ন, আনচাৰ তোমাৰ 0 ওলাব. এতিয়া চিন্স তোমাৰ আই ছেইম আছে, তো এতিয়া মই মাল্টিপ্লাই কৰিব পাৰিম, 3 2 6. অ'কে, 6i cap নহয়, দিছ ইজ তোমাৰ স্কেলাৰ কোৱান্টিটি, স্কেলাৰ কোৱান্টিটি. অ'কে, মতলব ডিৰেকশ্যন গায়েব হৈ যাব. নেক্সট তোমাৰ নিউটনছ লজ অফ মোশ্যন. অ'কে, ফাৰ্ষ্ট কুৱেশ্যন, a force produces an acceleration of 3 meter per second square in a 5 kg mass. Okay, the magnitude of the force. ইয়াতে কোনটো ফৰ্মুলা ইউজ হ'ব দেখা, ভেৰি বেছিক. অ'কে, বহুত বেছিক ফৰ্মুলা মই নিউমেৰিকেলছ লৈ আহিছোঁ, যাৰ তোমাৰ হাই প্ৰবেবিলিটি আছে তোমাৰ আহাৰ. অ'কে, F ইকুৱেল টু ma, তো আমাৰ ফ'ৰ্চ লাগে F ইকুৱেল টু ma, মাছ তোমাৰ কিমান দিয়া আছিলে, মাছ ইজ 5 kg আৰু এক্সেলাৰেশ্যন তোমাৰ 3, তো টোটেল আমাৰ আহি গ'ল 15. অ'কে, ডান. নাও দ্য লিনিয়াৰ মোমেণ্টাম অফ a 2 kg object moving at 4 meter per second. আমাৰ মোমেণ্টামৰ ফৰ্মুলা কি আছিলে, P ইকুৱেল টু mv. অ'কে, আৰু তোমাৰ মাছ কিমান দিয়া আছে দেখাচোন, মাছ তোমাৰ 2 kg আৰু ভেলচিটি তোমাৰ 4 meter per second. অ'কে, ইয়াতে আমাৰ কি আহি গ'ল 8. অ'কে, 8. অ'কে, 8 kg
meter per second. Okay, now the weight of a 10 kg mass on earth is approximately ইয়াতে কি কৰিব লাগিব কোৱাচোন nothing again তোমাৰ F equal to ma ইয়াতে আমাৰ ফোর্স লাগে ফোর্সক আমি weight বুলি কৈছো আমাৰ মাস দি আছে মাস তোমাৰ কি আছে তোমাৰ 10 kg right আৰু acceleration কিমান আছে acceleration due to gravity which is g তোমাৰ 10 লব দিছে আমাৰ কি আহি গল তোমাৰ 100 okay 100 now what is the impulse delivered by a constant 10 newton force acting for 2 seconds first of all আমি force কি পঢ়িছিলো কোৱাচোন F equal to dp by dt okay আৰু তোমাৰ dp কি আছিল p final minus p initial মই অকন আগতে তোমাক ওপৰত পঢ়াইলো impulse কি impulse is just change in momentum okay তো p final minus p initial তোমাৰ impulse হৈ গল নে নাই কোৱাচোন impulse হ'ল right তো এতিয়া আমাৰ impulse এটো লাগে just time को उधर भेज दो এতিয়া তোমাৰ force কি আছিল তোমাৰ 10 নিউটন আৰু time কি আছিল তোমাৰ 2 সেকেন্ড টোটাল আহি গল তোমাৰ 20 okay okay 20 done okay next আমাক সুধিছে the kinetic friction of a 10 kg block moving on a surface or তোমাৰ coefficient of kinetic friction তোমাৰ 0.2 okay এতিয়া আমাৰ ফৰ্মুলা কি চাইছিলো কোৱাচোন তোমাৰ any তোমাৰ friction force or তোমাৰ হেয়া হ'ব ফৰ্মুলা হ'ল তোমাৰ mu into n and what is mu either তোমাৰ static দিব পাৰে mu either তোমাৰ kinetic দিব পাৰে right ইয়াতে আমাৰ mu কি দিয়া আছে তোমাৰ kinetic okay ইয়াতে mu কিমান দিয়া আছে 0.2 আৰু তোমাৰ this one normal force and what is normal force তোমাৰ mg okay since আমাৰ mass তোমাৰ 10 kg আৰু g is also 10 তো তোমাৰ 100 হৈ গল right 0.2 into 100 এটা তোমাৰ পইণ্ট উৰি যাব আৰু এটা 10 উৰি যাব ৰৈ গল তোমাৰ কি 20 ৰৈ গল okay okay 20 newton okay now তোমাৰ work power and energy okay check work is nothing but F dot S okay force আৰু displacement or তোমাৰ dot product मतलब scalar product আমি ইয়াক ভাঙি লিখিলে কি লিখিব পাৰিম F S cos theta তোমাৰ সিম্পল তোমাৰ থিটা দি দিব যদি খুধে তোমাৰ তাৰ পিছত তোমাৰ ডিসপ্লেসমেন্ট দিব ফোর্স দিব তোমাৰ ক'ব যে তুমি work done উলিয়াই দিয়া okay now তোমাৰ work done by gravity কিমান work কৰে কোৱাচোন লাইক মই যদি এটা বস্তু ওপৰলৈ উঠাই লো ন তোমাৰ গ্ৰেভিটিয়ে কিমান work কৰি আছে কোৱাচোন gravity actually minus work কৰি আছে okay minus mgh বুলি ক'ব পাৰা তাৰ পিছত work done by spring কি আছে তোমাৰ work done by spring এ তোমাৰ minus half kx square okay and work done by friction when we walk দেখা যেতিয়া আমি খুজ কাঢ়িম ন তেতিয়া friction force এ তোমাৰ zero work done কৰে okay always remember that তাৰ পিছত work energy theorem check তোমাৰ work energy theorem তোমাৰ কি কয় কোৱাচোন work done by all the forces is equal to change in the kinetic energy मतलब kinetic energy final minus kinetic energy initial okay আৰু তোমাৰ kinetic energy formula কি আছিল half mv square okay मतलब v final minus v initial का square হৈ যাব okay এতিয়া তোমাৰ conservative force এতিয়া মই তোমালোকক বহুত কিটা মক টেষ্ট দিছিলো ন তোমাৰ conservative force ওপৰত কোৱেশ্চন এতিয়া আমি conservative force বুলিলে কি কও কোৱাচোন দেখা the work done due to that force okay the work done due to that force should be তোমাৰ path independent okay তেতিয়া আমি সেই ফোর্সক মই কি কম conservative force দেখা এতিয়া মই work done মই এতিয়া gravity কাৰণে উলিয়ালো okay work done by gravity দেখা মই যদি সিধা এটা বস্তু লৈ যাও তাকো মোৰ mgh কৰিব লাগিব তাৰ পিছত মানলো মই দিস ৰাস্তাৰে লৈ গলো মই still mgh কৰিব লাগিব আৰু number 3 ৰাস্তাৰে লৈ গলো মোৰ still mgh কৰিব লাগিব right তোমাৰ path independent হৈ আছে ন just shortest তুমি displacement উলিয়াই দিয়া তোমাৰ আহি যাব answer simple and work done তোমাৰ 0 হ'ব যদি তুমি complete round trip তুমি work done উলিয়াই দিয়া okay then now তোমাৰ আমাৰ chapter ন তিনিটাই তোমাৰ conservative force আছে gravitational force spring force আৰু electrostatic force ha বাকি তুমি জিজি like this one resistance force তাৰ পিছত তোমাৰ not friction force all are what all are তোমাৰ non conservative force okay হয়তো তোমাৰ path dependent হয় okay path dependent like তুমি এটা বস্তু এইটো ৰাস্তাৰে আনিলা তুমি এটা বস্তু এইটো ৰাস্তাৰে আনিলা right এতিয়া দেখা এইটো আছে তোমাৰ কম ফ্ৰিকশন ফোর্স তোমাৰ কম লাগিছে আৰু ইয়াতে তোমাৰ ফ্ৰিকশন ফোর্স বহুত বেছি লাগিব ৰাইট मतलब লস কৰাই আছে এনাৰ্জি ডান নাও কাম টু এনাৰ্জি দেখা this one work done due to তোমাৰ conservative force equal to minus of potential energy okay ইয়াত ৰাখিবা
আৰু দেখা see these are some of the formulas তোমাক ডাইৰেক্ট সুধি দিব ইয়াতে তোমাৰ দিব প্লাছ দি দিব তাৰপিছত এনেকৈ both প্লাছ মাইনাছ দি দিব সেনেকৈ দি দিব তোমালোকে কনফিউজ হৈ যাবা অ'কে মানে কনফিউজ নহ'বা লাইক ইয়াৰ পৰা তোমালোকে ভালকৈ চাই ল'বা আৰু okay now a potential energy of gravitational force কি আছিলে delta u equal to मतलब potential energy কি আছিলে potential energy তোমাৰ minus of work done by gravitational force আৰু work done by gravitational force কি আছিলে তোমাৰ that's this one minus mgh আছিলে okay then তো মই potential energy কি লিখিম this one plus mgh তাৰপিছত potential energy of spring force nothing to be work done or negative লৈ লোৱা okay मतलब half k x square তাৰপিছত relation between force and potential energy see this is the relation বহুত ধুনিয়া force equal to dv by dx okay du by not v du by dx okay like my potential energy মই with respect to this one with respect to position মই তোমাৰ differentiate কৰি দিলে আৰু লগতে এটা negative লগাই দিলে মই force পাই যাম okay now what is mechanical energy मतलब mechanical energy मतलब the total energy okay mechanical energy equal to kinetic energy plus potential energy also conservation of mechanical energy তোমাৰ formula হল u potential energy initial plus kinetic energy initial equal to potential energy final plus kinetic energy final okay এতিয়া তোমাৰ conservation of energy কি কয় only conservative forces should be present তেতিয়াহে আমি দিস কনজারভেশন অফ এনার্জি লগাব পাৰিম কিউকি তোমাৰ নন কনজারভেটিভ ফোর্সেস তোমাৰ এনার্জি লস কৰাই দিয়ে ওকে তো আমি তাতে কনজারভেশন অফ এনার্জি লগাব নোৱাৰিম নাও কাম টু পাৱাৰ দেখা তোমাৰ পাৱাৰৰ দুটা ফৰ্মুলা আছে p equal to f dot v मतलब force into force dot velocity vector okay force vector dot velocity vector আৰু এটা আছে তোমাৰ p equal to e by t this is basic one তোমাৰ energy divided by time ক আমি পাৱাৰ বুলি কওঁ okay আৰু ইয়াৰে ইউনিট হ'ব তোমাৰ watt is the unit of power watt okay now come to তোমাৰ numericals okay a force of 10 newton displaces an object by 2 meter in the direction of the force okay কি কৈছে তোমাৰ ইয়াতে কৈছে আমাৰ work done উলিয়াব লাগে মোৰ force দিয়া আছে আৰু displacement দিয়া আছে okay মোৰ force কিমান আছে তোমাৰ this one 10 newton দিছে okay 10 newton আৰু তোমাৰ displacement is 2 meter মোক কি আহি গল তোমাৰ 20 joule আৰু কৈছে যে in the direction मतलब अगर force ইপিনে লাগিছে ন তোমাৰ হেয়া force अगर ইপিনে লাগিছে তোমাৰ displacement ও ইপিনে তো কি হৈ গল তোমাৰ 0 আৰু cos 0 ৰ ভ্যালু কি হ'ব cos 0 = 1 যদি ইয়াক মই ভাঙি লিখো f equal to w equal to f dot f d cos theta okay यारे 20 joule ahi gol the kinetic energy of a 4 kg mass moving at 3 meter what is kinetic energy nothing is k equal to half mv square okay ইয়াতে solve কৰি লো equal to half into mass কিমান দিয়া আছে mass 4 okay 4 into v কিমান আছে 3 into 3 কিমান আহি গল দেখাছোন इसको मैं काट दूं 3 3 is 9 2 is 18 okay 18 joule তাৰপিছত the gravitational potential energy gained by a 2 kg mass lifted 5 meter high কি উলিয়াব দিছে আমাক কোৱাচোন gravitational potential energy আমি কি পঢ়িছিলো mgh ইয়াতে ভ্যালুজ দিয়া আছে সি তোমাৰ মাস আছে 2 kg তাৰপিছত জিটো আমি গমে পাও ওকে 10 তাৰপিছত হাইট আমাৰ কিমান মিটাৰ হাইটলে ৰাইজ কৰিছে তোমাৰ 5 ওকে তো কিমান হল তোমাৰ 5 to 10 into 10 equal to 100 okay 100 joule then a machine does 100 joule of work in 5 seconds its power what power equal to e by t okay power equal to e by t so power equal to 100 by 5 কিমান আহি গল তোমাৰ 20 watt okay 20 watt তোমালকে ইউনিট ধ্যান ৰাখিবা প্লিজ তাৰপিছত a spring ইয়াতে spring constant দিয়া আছে 100 newton per meter is stretched by okay is stretched by मतलब কি তোমাৰ this one x2 minus x1 basically তোমাৰ वही delta x okay তাৰপিছত the energy stored in it is okay ইয়াতে তোমাৰ দেখা half k x square what is this is তোমাৰ delta x square okay আচ্ছা তোমাৰ equal to half into k কিমান আমাৰ কিমান দিছিলে তোমাৰ 100 newton meter per meter okay into তোমাৰ x square কিমান আছিল 0.1 into 0.1 স্কয়াৰ কৰি দিলো ইয়াতে তুমি সলভ কৰিলে তুমি 0.5 joule পাই যাবা okay 0.5 joule okay then now come to তোমাৰ center this one rotational basically মই গোটেইটা combine কৰি দিছো this one system particles and rotational motion okay check তোমাৰ first of all to center of mass তোমাৰ দুটা particle তোমাৰ দুটা bodies দি দিব তাৰে তোমাৰ কব যে ইয়াৰ তুমি center of mass উলিয়াই দেখুৱা okay center of mass is nothing but m1 x1 plus m2 x2
divided by m1 plus m2 okay তুমি এটা পয়েন্ট কমন পয়েন্ট লৈ ললা তাৰে পৰা m1 x1 ৰ পৰা m1 x1 ডিসটেন্স লৈ ললা मतलब m1 ৰ কাৰণে x1 আৰু m2 কাৰণে x2 okay তাৰপিছত torque what is torque torque is nothing but force into perpendicular displacement okay force into perpendicular displacement এইটো মানে perpendicular তুমি ইয়াদ ৰাখিবা okay আৰু তাৰপিছত তোমাৰ আহিলে angular momentum আচ্ছা তোমাৰ angular momentum is nothing okay but তুমি linear momentum তো তুমি গম পোৱা ন what p equal to mv अरे यार okay p equal to mv okay तो in the same way তুমি angular momentum লৈ লোৱা angular momentum তোমাৰ মাছৰ এনালগ কি হ'ব তোমাৰ কোৱাচোন মাছৰ এনালগ তোমাৰ rotation তোমাৰ i হৈ যাব i what তোমাৰ moment of inertia আৰু v ৰ এনালগ কি হ'ব omega মই তোমাৰ কেইটামান এনালগছ লিখি দি আছো okay this one তুমি v ক আমি rotation ক আমি omega denote কৰো তাৰপিছত acceleration ক আমি alpha okay আৰু displacement ক আমি কি denote কৰো theta okay done now আৰু এটা তুমি গম পাও l equal to mvr now তোমাৰ l equal to mvr okay याद ৰাখিবা please now moment of inertia তোমাৰ কেইটামান বডিছৰ moment of inertia ইয়াদ ৰাখিবা ডাইৰেক্ট সুধি দিব পাৰে তোমাৰ ৰিঙৰ কাৰণে I equal to mr square okay I equal to mr square ring okay मतलब তোমাৰ ভিতৰত একো নাই খালি okay this is ring मतलब খাৰু এটা তোমালোকে এটা বেঙ্গল লৈ লোৱা okay বেঙ্গল খাৰু নিচিনা so that's a ring okay and rodৰ কাৰণে তোমাৰ দুটা পজিশন আছে তুমি যদি and তোমাৰ this one এইটো তোমাৰ moment of inertia about a axis তোমাৰ passing through the center হ'ব okay passing through the center তোমাৰ perpendicular to the plane okay now তোমাৰ rodৰ কাৰণে তোমাৰ দুটা আছে মই যদি এইটো this one axis ত মই rotation কৰাই দিও okay rotation about this axis তোমাৰ কি আহিব moment of inertia about this axis ml square by 12 okay আৰু moment of inertia about this axis যেতিয়া মই this axis মই মাজত লৈ আহিম তেতিয়া হ'ব তোমাৰ ml square by 3 okay done now তোমাৰ moment of inertia of disk is nothing তোমাৰ mr square by 2 मतलब তোমাৰ ৰিঙৰ আধা হৈ যাব mr square by 2 अरे मेरा disk गायब है okay this is the disk okay disk मतलब কি তোমালোকে হেয়া আমি তো বচপন মে ল্যাপটপত আমি সিডি वगैरह हुमाय है ना मूवी চাইছিলো no and that is the disk তাৰপিছত moment of inertia of hollow sphere কাৰণে তোমাৰ কি হ'ব 2/3 mr square मतलब sphere तो है लेकिन अंदर खाली है okay I equal to 2/3 mr square তাৰপিছত moment of inertia of solid sphere see solid अंदर তলত আহে তলত मतलब अंडर তোমাৰ 5 আহে okay তলত 5 আহে আৰু তোমাৰ hollow তলত তোমাৰ 3 আহে मतलब क्या আমি এটা মুভি চালো okay আমি মুভি চাই হেনা को अरे क्या सॉलिड मूवी था यार इसको तो 5 स्टार मिलना चाहिए रेटिंग में राइट तो हेतुवे लाइक सॉलिड হলে তোমাৰ তলত 5 থাকিব না তোমাৰ ৰেডিয়াস অফ জাইৰেশন বুলি এটা বস্তু আছে তোমাৰ একো নাই তুমি এইটোৰ মোমেন্ট অফ ইনাৰ্শিয়া উলিয়াই দি হেনা তুমি mk স্কয়াৰ মই ইয়াতে উলিয়াই দেখাই আছো হা 2/5 mr স্কয়াৰ এতিয়া মই mk স্কয়াৰ ৰে হেয়া ইকুৱেট কৰিলো okay দেখা m তো কাটা যাব এতিয়া তোমাৰ r স্কয়াৰ ইয়াৰে এটা স্কয়াৰ কাটা গল আৰু ইয়াতে ৰুট আহি গল ইয়াৰে তোমাৰ ৰেডিয়াস অফ জাইৰেশন কি হ'ব গম পায় ন radius of gyration is 2/5 of this one r okay then তাৰপিছত same মই analogs কেটা লিখি দিছো তোমাৰ translational যদি p equal to mv লিখো ন আমি rotational same this is linear momentum this is angular momentum I omega লিখো তাৰপিছত f equal to dp by dt আৰু tau equal to dl by dt okay since তোমাৰ translational তোমাৰ this one আমি লিনিয়াৰ মোমেন্টাম আমি p ৰে ডিনোট কৰো আৰু তোমাৰ এঙ্গুলাৰ মোমেন্টাম আমি l ৰে ডিনোট কৰো সেই কাৰণে তোমাৰ আৰু ফোৰ্সৰ এনালগ টো তোমাৰ টাও হয় ৰাইট সেই কাৰণে তোমাৰ dl by dt টাও মানে টৰ্ক ওকে এন্ড কাইনেটিক এনাৰ্জি হাফ mv স্কয়াৰ ইকুৱেল টু হাফ i ওমেগা স্কয়াৰ তাৰপিছত কাইনেটিক এনাৰ্জি আৰু এটা ৰিলেচন আছিল p স্কয়াৰ by 2m কাইনেটিক এনাৰ্জি l স্কয়াৰ by 2i তাৰপিছত f ইকুৱেল টু মা দেন টাও ইকুৱেল টু i আলফা ওকে কাৰণ এৰ এনালগ কি আছিল তোমাৰ আলফা তাৰপিছত work done equal to f dot s work done equal to tau dot theta okay done now তোমার system of particles and rotational motion তোমার this one হেয়া কৰিলো কি কৰিলো numericals okay check a force of 10 newton is applied perpendicular see তোমার perpendicular distance দিয়া আছে okay
of 2 meter from the hinge of a door, the torque লাগে nothing, force into perpendicular displacement, force আমাৰ 10 নিউটন আছে আৰু perpendicular displacement কিমান হৈছে তোমাৰ 2 okay তোমাৰ total কিমান আহি গ'ল 20 নিউটন মিটাৰ 20 done তাৰপিছত 2 masses of 1 kg each are at this the center of mass is at see তোমাৰ mass তোমাৰ each mass তোমাৰ 1 দিছে আৰু তোমাৰ first mass or তোমাৰ distance from okay origin or price দিছে তোমাৰ x equal to 0 আছে আৰু তোমাৰ next body তোমাৰ x equal to 2 meter আছে ইয়াতে ফৰ্মুলাতে আমি সাবস্টিটিউট কৰি দিও okay m1 দুটাই মাছে 1 kg আছিল আৰু ফাৰ্ষ্টটো ইনিশিয়াল 0 আছিল তাৰ পিছত m2 1 আছিল लेकिन नेक्स्ट वाला कोड असले तुम्हारे 2 ओके 2 मीटर और टोटल m1 plus m2 मतलब 1 plus 1 equal to 2 क्या ही बोल देखा सुन ये तो 0 हो गया 0 plus 2 by 2 क्या ही बोल 2 by 2 equal to 1 where this one now the moment of inertia of a ring about its central axis see हमार ring उलिया बोली से ring और moment of inertia about this axis मतलब central थोड़ी पास करा कि असले nothing mr square আসলে এতিয়া আমাৰ ভ্যালুজ দিয়া আছে দেখাচোন 2 তোমাৰ মাছৰ দিয়া আছে তোমাৰ 2 আৰু ৰেডিয়াস স্কয়াৰ ইকুৱেল টু 1 স্কয়াৰ আহি গল 2 okay now a wheel has a moment of inertia this and rotates at 3 radian per second what is this is তোমাৰ omega দিয়া not omega দিয়া আছে okay আমাক কি হৈছে ইটস angular momentum তুমি ফার্স্টত লিনিয়ার মোমেন্টাম গম পাও রাইট p equal to mv সিম্পল তার উপর তুমি লিখি দিয়া অ্যানালগস l equal to i omega আৰু মোমেন্ট অফ ইনার্শিয়া দিয়া আছে দেখাচোন তোমাৰ 2 তো 2 আছে আৰু তোমাৰ ওমেগা কিমান আছে 3 কি আহি গল তোমাৰ 6 then তাৰপিছত if a rotating disk angular velocity changes from 0 to 10 in 2 seconds its angular acceleration first of all আমি linear acceleration গম পাও right a equal to v2 minus v1 by t তাৰ পিছত আমি কি উলাম মই this one angular acceleration উলাম angular acceleration equal to this one simple তোমাৰ v ৰ analog কি আছিল omega 2 minus omega 1 by t okay আৰু omega 2 কিমান আছিল 10 আৰু initial omega আছিল তোমাৰ 0 okay 0 আছিল তাৰ পিছত divided by 2 time taken তোমাৰ 2 right so 10 by 2 equal to 5 radian per second square 5 okay now come to gravitation আমাৰ physics or this one class 11th or part 1 or last chapter I see ইমান ধুনিয়াকে গোটেইটা chapters ধুনিয়াকে along with theories plus numericals plus formulas revise হৈ গল right okay now gravitation of first hol তোমাৰ Newton's laws of gravitation কি কয় F equal to g m1 m2 by r square and তোমাৰ g value হল 6.67 into 10 power minus 11 newton meter square kg inverse 2 okay আৰু তোমাৰ gravitation is independent of medium okay ফৰক নপৰে তোমাৰ যিকোনো মিডিয়ামত তুমি দুটা বডিজ ৰাখি দিয়া তোমাৰ same force of attraction পাবা so first of all তো তোমাৰ electrostates or লগত তোমাৰ gravitation বহুত analogs আছে okay electrostates or F equal to k q1 q2 by r square আৰু F equal to g m1 m2 by r square okay done তোমাৰ ইয়াৰে যদি তোমাৰ k আছে তো তাৰে তোমাৰ g আছে okay done now তোমাৰ gravitational first or portion খিনি no তোমাৰ ditto similar হয় তোমাৰ electrostates or নিচিনা okay তোমাৰ electric field equal to f by q তোমাৰ gravitational field equal to f by m okay potential energy equal to u equal to k q1 q2 by r আৰু ইয়াৰে তোমাৰ potential energy g m1 m2 by r okay আৰু potential equal to kq by r ইয়াতে gm by r and f equal to qe ইয়াতে f equal to mg okay done now come to তোমাৰ acceleration due to gravity okay acceleration due to gravity হলে ইয়াৰে earth surface তোমাৰ কিমানখিনি থাকে acceleration due to gravity मतलब basically তোমাৰ g ৰ value তোমাৰ g m by r square আৰু তোমাৰ এটা height h হলে তোমাৰ এটা মানলো এটা body মই height earth surface ৰ পৰা এটা height h লৈ গলো তো মই total কিমান হল center পৰা r plus h right simple তুমি just বহাই দিয়া r plus h কা whole square তাৰ পিছত যদি মোৰ হাইট less than equal to 400 কিলোমিটাৰ থাকে ন আমি বাইনমিয়াল এপ্ৰক্সিমেশন কৰি হানা g equal to 1 minus 2h by r লিখিব পাৰো আৰু at the depth d मतलब আৰ্থৰ मतलब সাৰফেসৰ পৰা মই depth d দাহিলো তেতিয়া আমি কি লিখিব পাৰো g at depth d equal to g into g this g is g at the surface 1 minus d by r okay done now তোমাৰ orbital velocity formula কি হয় v orbital equal to root gm by r আৰু তোমাৰ escape velocity formula হয় v escape equal to root 2 gm by r okay আৰু escape velocity from the surface of the earth আমাৰ value কিমান হয় 11.2 km per second what is escape velocity is the minimum speed আমি এটা বডি দিব লাগে যাতে আমাৰ earth surface
পৰা এনেকৈ দূৰত গুচি যায় লাইক তোমাৰ গ্ৰেভিটেশ্যনেল ইনফ্লুৱেঞ্চৰ পৰা যাতে আমাৰ গ্ৰেভিটেশ্যন আমাৰ তোমাৰ আৰ্থৰ দিছ ওৱান গ্ৰেভিটেশ্যনেল ফিল্ডৰ ইনফ্লুৱেঞ্চৰ পৰা দূৰত গুচি যায় তোমাৰ বেচিকেলি আমি যে ৰকেট পঠিয়াওঁ ন তোমাৰ 11.2 কিলোমিটাৰ পাৰ ছেকেণ্ডত পঠিয়াওঁ অ'কে তাৰপিছত এগেইন তোমাৰ দিছ ওৱান এস্কেপ ভেলচিটি ডাজেণ্ট ডিপেণ্ড অন প্ৰজেকশ্যন তুমি আৰ্থ ছাৰ্ফেচৰ পৰা তুমি এনেকৈ চেণ্ড কৰা এনেকৈ চেণ্ড কৰা মেটাৰ নকৰে অ'কে done now তোমাৰ gravitational potential energy all equal to minus gm by r but is minus means this one the system is bound okay bounded তাৰপিছত now come তোমাৰ kinetic energy equal to minus of তোমাৰ kinetic energy তোমাৰ হেয়া কি হয় গম পোৱা ন kinetic energy তোমাৰ value is negative of total energy আৰু তোমাৰ potential energy কি হয় তোমাৰ 2 into total energy এতিয়া তোমাৰ kinetic energy is always positive আৰু potential and total energies are negative okay time period of a geostationary satellite ইয়াত ৰাখিবা 24 hours হয় and তোমাৰ Kepler's first law তোমাৰ first law কি কয় কোৱাচোন তোমাৰ আমাৰ দিছ ওৱান আমি তোমাৰ এটা প্লেনেটে এনেকৈ এটা ইলেপ্টিকেল অৰ্বিটত তোমাৰ ঘূমি থাকে ৰাইট আৰু ইলেপ্টিকেল তোমাৰ ইলিপ্সৰ তোমাৰ দুটা ফ'কাছ থাকে দিছ ওৱান ফ'কাছ 1 ফ'কাছ 2 তো ছান ওৱান অফ দ্য ফ'কাইট তোমাৰ থাকে অ'কে ওৱান অফ দ্য ফ'কাছত থাকে তোমাৰ সেইটোৱে কৈছে তাৰপিছত তোমাৰ কেপলাৰৰ ছেকেণ্ড ল ইজ নাথিং বাট তোমাৰ কনজাৰ্ভেশ্যন অফ এংগুলাৰ মমেণ্টাম অ'কে কনজাৰ্ভেশ্যন অফ এংগুলাৰ মমেণ্টাম এইটো তোমাৰ সেয়াত আহিছিলে দিছ ওৱান অফিচিয়েল মক টেষ্ট পেপাৰত এটা কুৱেশ্যন দি দিছিলে কনজাৰ্ভেশ্যন অফ এংগুলাৰ মমেণ্টাম আৰু বেচিকেলি তোমাৰ DA/dt ইকুৱেল টু কনষ্টেণ্ট যদি সোধে তোমাৰ কেপলাৰৰ ছেকেণ্ড ল ক'ৰ ওপৰত বেছ কৰিছে তুমি ক'বা কনজাৰ্ভেশ্যন অফ এংগুলাৰ মমেণ্টাম তাৰপিছত কেপলাৰৰ থাৰ্ড ল ইজ নাথিং বাট দিছ ওৱান T স্কুৱেৰ ডাইৰেক্টলি প্ৰপ'ৰ্চনেল টু দ্য পাৱাৰ A কিউব অ'কে now this is A cube this is the radius of the semi major axis তাৰপিছত গ্ৰেভিটেশ্যনৰ দিছ ওৱান নিউমেৰিকেলছ আহা according to Newton's law of gravitation the force between two masses m separated by distance r proportional to তোমাক কি সুধি দিছে proportionality from তোমাৰ formula f equal to g m1 m2 by r square inversely proportional to 1 by r square okay তাৰপিছত if the mass of the earth remains the same but radius is halved the new acceleration due to gravity আমাৰ acceleration due to gravity formula কি আছিলে g equal to ছোটু वाला g equal to g m by r square okay এতিয়া mass of the earth same but radius আমি কি কৰি দিছো radius আমি r/2 কৰি দিলো okay দেখা g dash আমাৰ এটো আহি যাব r/2 এতিয়া যদি r/2 কা হোল স্কয়াৰ কৰি দিও ইয়াতে 4 আহি যাব ন তলত 4 ক তুমি ওপৰত পঠিয়াই দিয়া 4 কো ওপৰ ভিজো কি হৈ যাব তোমাৰ 4g done তাৰপিছত the escape velocity from the surface of the earth is approximately 11.2 তাৰপিছত what is the weight of an object of mass 10 kg at the exact center of the earth আমি ইমান হাজাৰটা তোমাৰ হেয়া কৰিছো নিউমেৰিকেলছ বা তোমাৰ মক টেষ্টৰ সলভ কৰিছো লাইক চেণ্টাৰ অফ দ্য আৰ্থত তোমাৰ কি হয় তোমাৰ এক্সেলাৰেশ্যন ডিউ টু গ্ৰেভিটি তোমাৰ 0 হৈ যায় তো তুমি অফক'ৰ্ছ তোমাৰ মাছো 0 হৈ যাব ন তাৰপিছত not mass 0 নহয় তোমাৰ weight 0 হ'ব okay mass তো কনষ্টেণ্ট থাকে mass তুমি ইয়াতে তোমাৰ মেজাৰ কৰা তুমি মুনত মেজাৰ কৰা ভিনাছ মাৰ্চত মেজাৰ কৰা ফৰক নপৰে okay ইয়াতে কি দিছে question number 5 2 1 kg masses are placed 1 meter apart the gravitational force between them is equal to কি আছিল f equal to g m1 m2 by r square okay আৰু আমাৰ mass কিমান আছিল 1 আছিল তো g 1 by r square is তোমাৰ 1 square okay 1 square not this is not 12 1 square তো ইয়াতে তোমাৰ কাটা হৈ গ'ল ইয়াতে কি আহিল তোমাৰ g is nothing but g এইটো তো গ্ৰেভিটেশ্যনেল ফ'ৰ্চ গ্ৰেভিটেশ্যনেল কনষ্টেণ্ট আহি গ'ল এতিয়া গ্ৰেভিটেশ্যনেল কনষ্টেণ্টত তোমাৰ ভ্যালু যদি সুধি দিয়ে ভ্যালু বহাই দিবা মই জাস্ট জি টার্মছত লিখিছো ওকে ডান so we are done with the first part of তোমাৰ this one class 11th I hope তোমালোকে বুজি পাইছা okay bye bye